हेलो गाइस আজি एक लाबाबदाৰৰ এটা ৰেচিপি বনাইছো আহকচোন কেনেদৰে বনাইছো চাও তাৰ বাবে এয়া লৈ লৈছো বিলাহী তিনিটা মিডিয়াম সাইজৰ বিলাহী এনেদৰে মিহিকৈ কাটি লৈছো আৰু লগতে দুটা বইল কণী লৈছো দুটা কেঁচা কণী লৈছো লগতে আদা নহৰু পেষ্ট এচামুচ আৰু পিয়াজ দুটা মিহিকৈ কাটি লৈছো লগতে লৈ লৈছো তিনটা জলকীয়া এতিয়া গেছত এখন কেৰাহী গৰম হ'বলৈ দিছিলো গৰম হৈ অহাৰ লগে লগে তাত দি দিছো 1.5 চামুচ ঘিউ আপোনালোকে ৰেচিপিটো তেলতো বনাব পাৰে এসা ঘিউ দি দিলু 1.5 চামুচ আৰু ঘিউ গৰম হৈ অহাৰ লগে লগে তাত দি দিছো গোটা গৰম মছলা লং ইলাইচি দালচিনি অকমান দি দিছো জাবিত্ৰী আৰু ইয়া ফুটি উঠাৰ লগে লগে ইয়াত দি দিছো 1 চামুচ গোটা জিৰা এখিনি এতিয়া খুব ধুনিয়া গোন্ধ এটা অহাৰ লগে ভাজি লম এসাওক এখিনি ভালদৰে অকমান টাইম ভাজি ললো এখিনি ভজা হৈ গৈছে এতিয়া ইয়াত দি দিছো কাটি লোৱা পিয়াজ দুটা এনেদৰে গুটেখিনি পিয়াজ ইয়াত দি দিছো আৰু এখিনি ৰঙচুৱা হোৱালৈকে ভালদৰে ভাজি লম আৰু এই পিয়াজ ভজা হোৱাৰ পিছত ইয়াত দি দিছো আদা নহৰুৰ পেষ্টখিনি ইয়াত 1 ইঞ্চ আদা আৰু 6 পৰা 7 ফুটামান নহৰু ব্যৱহাৰ কৰিছো এখিনিৰ কেঁচা গোন্ধটো নোযোৱালৈকে ভালদৰে ভাজি লৈছো গেছৰ ফ্লেমটো মিডিয়ামত ৰাখি 4 মিনিট মান এখিনি ভাজি লৈছো এখিনি ভজা হোৱাৰ পিছত ইয়াত দি দিছো বিলাহীখিনি ইয়াত মিডিয়াম সাইজৰ তিনটা বিলাহী মিহিকৈ কাটি দি দিছো আপোনালোকে ইয়াত গ্ৰাইন্ড কৰিও দিব পাৰে বিলাহীটো আৰু লগতে দি দিলো 1 চামুচ নিমখ আৰু 1 চামুচ সৰু চামুচেৰে হালধি এখিনিও এতিয়া ভালদৰে ভাজি লম ভালদৰে ভাজি গেছৰ ফ্লেমটো মিডিয়ামত ৰাখি ইয়াক 3 মিনিট মান ঢাকি ৰাখিম এসাওক 3 মিনিটৰ পিছত এবাৰ এনেদৰে হেতাৰ সহায়ত লৰাই দিছো या দেখিছেনে বিলাহীখিনি সিজি গৈছে গেছৰ ফ্লেমটো এই পৰ্যায়ত কমকৈ ৰাখিছো এতিয়া ইয়াত মছলাখিনি এড কৰিম ইয়াত দি দিলো 1 চামুচ জিৰা পাউডাৰ 1 চামুচ গৰম মছলা 1/2 চামুচ দি দিলো আপোনাৰ কাশ্মীৰী পাউডাৰ আৰু 1/2 চামুচ দি দিলো জলকীয়া পাউডাৰ আৰু লগতে দি দিলো 1/2 চামুচ ধনিয়া পাউডাৰ আৰু 1/2 চামুচ দি দিলো জালুকৰ পাউডাৰ এখিনি অকমান ভাজি লৈছো আৰু এতিয়া আধা কাপৰো কম অকমান পানী ব্যৱহাৰ কৰিছো এসাও ভালদৰে মছলাখিনি ভাজি লৈছো এতিয়া মছলাৰ পৰা যেতিয়া সাইডে সাইডে এনে ধৰণে তেলখিনি ৰিলিজ হৈ আহিব তাত বইল কৰা কণীখিনি এনেদৰে এখন গ্ৰেটাৰৰ সহায়ত ৰুকি পেলাই ভালকৈ এড কৰি দিছো या দুটা কণী ব্যৱহাৰ কৰিছো এনেদৰে গুটেখিনি দি দিছো আৰু এখিনি মছলাখিনিৰ লগত ভালদৰে মিলাই লম ভালদৰে মিলাই লৈছো আৰু এতিয়া ইয়াত এড কৰি দিছো আধা কাপ পানী পানীখিনি দি ভালদৰে মিলাই লৈছো গুটা হৈ থকাৰ বাবে ইয়াত আৰু 1 কাপ পানী ব্যৱহাৰ কৰিছো এখিনি এতিয়া ভালদৰে লৰাই দিছো আৰু এটা উতল আহিবৰ বাবে এখিনি ঢাকি ৰাখিম এসাওক ভালদৰে উতল আহি গৈছে এতিয়া এই ষ্টেজতে এখন চামুচৰ সহায়ত নিমখটো চেক কৰি লৈছো নিমখটো কম হোৱা হবে অকমান মই এড কৰিছো আপোনালোকে নিজৰ টেষ্ট অনুসৰি নিমখটো এডজাস্ট কৰিব আৰু এতিয়া দি দিলো ড্ৰাই रोस्ट কৰি ৰখা কচুৰি মেথি অকমান আৰু লগতে দি দিলো গুড়ৰ পাউডাৰটো আপোনালোকে স্কিপো কৰিব পাৰে এখিনি গেছৰ ফ্লেমটো কমাই এতিয়া দি দিছো কেঁচা কণী দুটা মই দুটা দেখুৱাইছিলো আৰু এতিয়া ইয়াত আৰু এক্সট্ৰাকে এটা ব্যৱহাৰ কৰিছো আৰু লগতে দি দিলো কেঁচা জলকীয়া তিনিটা এনে ধৰণে ফালি আৰু লগতে দি দিম এনে ধৰে কেঁচা ধনিয়া কাটি দি দিছো আৰু এখিনি এতিয়া 15 মিনিট মান এনে ধৰে কম জুইত সিজিবলৈ দিম এসাওক 15 মিনিটৰ পিছত এখন হেতাৰ সহায়ত এনে ধৰে কণীখিনি লাহেকে ঘুৰাই ইয়াক 2 মিনিট মান সিজিবলৈ দিম 2 মিনিটৰ পিছত এনেদৰে গেছৰ ফ্লেম বন্ধ কৰি ঢাকি ৰাখিছো আৰু এসাওক কণীখিনি এনেদৰে এটা বাউলত উলিয়াই লৈছো এতিয়া ইয়াত অকমান ধনিয়া আকৌ ব্যৱহাৰ কৰিছো ই খাবলৈ খুবেই সোৱাদ এবাৰ বনাই চাবচোন ঘৰত ভাল লাগিলে লাইক এণ্ড সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব গাইস আজিলৈ আহিছো